হেল্ল' বন্ধুসকল, নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। বন্ধুসকল নমস্কাৰ, মই এতিয়া আছোঁ চিলাৰা ষ্টেডিয়াম, মানে আমাৰ গাঁৱৰে ওচৰত, বৰষুণ গাঁৱৰ ওচৰতে চিলাৰা ষ্টেডিয়াম, বৰষুণ গাঁও এৰিয়াতে পৰিছে, বঙাইগাঁও জিলাত অৱস্থিত। বহুত ডাঙৰ ডাঙৰ খেলা হয়, অল আসাম ভিত্তিত হয়, বহুত ডাঙৰ ডাঙৰ ফুটবল খেল হয়, আৰু আগতে বহুত খেল হৈছিল। তো এইটোৱে এইখনে আমাৰ ফিল্ড, বৰষুণ গাঁৱৰ চিলাৰা ষ্টেডিয়াম ইয়াতে অৱস্থিত। ইয়াতে এইফালে আছে এটা সৰু মন্দিৰ আছে, এইফালে আপোনালোকে অলপ সৰুকৈ দেখা পাইছে মন্দিৰ আছে। মই ইয়াতে অলপমান আহিলোঁ চাব, বহুদিন অহা নাই, মানে তেনেকৈ কামৰ ব্যস্তত ওলোৱা নহয়। তো আজি অলপ ফ্ৰী টাইম পাইছোঁ, সৰুতে আহিছোঁ, বহুত খেলিছোঁ। তো এতিয়া বহুদিন হ'ল অহা হোৱা নাই, আপোনালোকে চাই লওক। একদম ধুনীয়া এটা পৰিৱেশত আছে, পিছপিনে পাহাৰ, এটা মানে ভাল ফ্ৰী এটা মানে মুকলি ঠাইত আছোঁ। তো বহুদিনৰ মাজত এনেকৈ আহি পালে ভাল লাগে, অকলে অকলে। মানুহ খুব খালী, মানুহ খালী হৈ আছে, নাইয়ে, এইখিনি টাইমত মানুহ খুব কমে আহে, 10-11টা। আৰু আগতে এইখন গেট খুব বন্ধই আছিল, এতিয়া অলপ অলপ খোলা দিছে, খুব বন্ধই থাকে। ভিতৰত গাড়ী বাইক বা গাড়ী যেনেকুৱা কাৰ সোমাব পৰা কোনো চিষ্টেম নাই, কিন্তু আজি মই খোলা পালোঁ কাৰণে হঠাৎকৈ সোমাই দিলোঁ, এইফালে আহিলোঁ। তো আপোনালোকে চাই লওক, বহুত আপোনালোকক আৰু মই এটা পৰিৱেশ দেখুৱাই আছোঁ। আছে কাম, বহুতখিনি কাম কৰিব বাকী আছে, হয়তো যিখিনি মানে কাম কৰা হৈছে সেইখিনি ভালে লগা হৈছে, আৰু আপোনালোকক মই দেখুৱাই আছোঁ। আপোনালোকক এটা পুৰা 360 মই দেখুৱাই দি আছোঁ। বন্ধুসকল, মই আপোনালোকক আৰু এটা বস্তু দেখুৱাই আছোঁ, মানে আমাৰ বঙাইগাঁও পলিটেকনিকেলৰ ওচৰতে কিছু ঠাই আছে, সেইখিনি ঠাইত মানে খেতি কৰা হৈছে। বহুত আমাৰ ইয়াতে খেতিয়ক আছে, বহুত মানে ভাল লাগিছে এটা দেখি। আজি হঠাৎ আহি গ'লোঁ, বহুদিনৰ মাজত এনেকৈ টাইমে নাপাওঁ। চ' আপোনালোকক দেখুৱাই আছোঁ এইফালে, মই আপোনালোকক বেক কেমেৰা কৰি এটা দেখুৱাই আছোঁ। এইখিনি খেতি আপোনালোকে চাই লওক, এইখিনি আনাৰস কৰা হৈছে, মই দূৰৰ পৰা দেখুৱাই আছোঁ, ক্লিয়াৰ নাহিব ইমান। এইখিনি আনাৰস খেতি কৰা হৈছে, খুব ভাল হৈছে, ফল ভালে দিব। আৰু এইফালে তামোল গছ, সৰু সৰু তামোল গছ ৰুইছে, এইবিলাক ৰুই থৈছে, পিছত অকণমান ডাঙৰ হ'লে বেলেগ ঠাইত নি ৰুই দিব। এইখিনি খেতিয়ে কৰা হয়। আগত সেইফালে কলগছ আছে, কলবাগান আছে, আৰু সেইফালে আৰু কলবাগান আছে, আৰু কিছু বেলেগ বেলেগ খেতি কৰা হয় ইয়াতে। আৰু ইয়াতে এইটো ৰাস্তাদি বঙাইগাঁও পলিটেকনিকেল, তো আমাৰ মানে সন্মুখত এনেকুৱা হৈছে বঙাইগাঁও পলিটেকনিকেল, এইফালে খেতি কৰা হৈছে, আৰু ধুনীয়া পাহাৰ, মানে ভাল এটা পৰিৱেশত আছে। এইফালে বহুত বহুত ভাল লগা ভাল লগা গছ আছে এনেকৈ। আৰু মই ফিল্ডৰ পৰা অকণমান আঁতৰি আহি এইটো ৰাস্তাত আহিলোঁ আপোনালোকক। চ' আজি আপোনালোকক এইবিলাকে অকণমান দেখুৱাম। বন্ধুসকল, এয়াই হৈছে বঙাইগাঁও পলিটেকনিকেলত, বেলেগ বেলেগ ডিপাৰ্টমেণ্ট আছে সিফালে, আপোনালোকক এইটো অকণমান মই দেখুৱাই দি আছোঁ। মই বাহিৰত আছোঁ, ভিতৰত নসোমাওঁ। তো এইফালে অকণমান সৰু এটা পাৰ্ক কৰিছে, পাৰ্ক এটা বনাই থৈছে, এইটো একদম পাহাৰৰ ওচৰত, এটা ধুনীয়া ঠাই। বহুতে বঙাইগাঁও পলিটেকনিকেলত পৰিছে, আপোনালোকে চাই লওক। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব। আজিলৈ আৰু ইয়াতে সমাপ্ত কৰোঁ।